বন্ধুসকল, আজিৰ ভিডিঅ'টোত সৰু ফুল অটোমেটিক ইনকুবেটৰৰ বিষয়ে কথা পাতিম, যিবিলাক ইনকুবেটৰৰ এক বছৰৰ গেৰাণ্টি থাকিব আৰু কম কণী দি আপুনি নিজৰ ঘৰত কেনেকৈ হেচিং কৰিব পাৰিব, কণী লৰাই থাকিব নালাগে, মেচিনে কণী লৰাব, ফুল অটোমেটিক ইনকুবেটৰৰ বিষয়ে কথা পাতিম। চ' আপোনালোকে মোৰ ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চাই থাকক। বন্ধুসকল, আপোনালোকে ভিডিঅ'ত যিটো মেচিন দেখা পাইছে এইটো আপোনাৰ ফুল অটোমেটিক ইনকুবেটাৰ মেচিন। এইটো মেচিনত আপোনাৰ 84টা কণী ধৰে, ডাঙৰ কণী, আপোনাৰ হাঁহৰ কণী, মুৰ্গীৰ কণী অলপ বেছিকৈ ধৰিব। বন্ধুসকল, আমাৰ অসমত বহুতো ফাৰ্মাৰ আছে এনেকুৱা, যিসকলে ঘৰত হেচিং কৰিব খোজে কিন্তু কণীবিলাক হাতেৰে লৰাব নোখোজে। যাতে এনেকুৱা ছিষ্টেম বিচাৰে, কণীবিলাক অট'মেটিকলি মেচিনে যাতে ৰ'টেট কৰি থাকে আৰু কণীৰ পৰা পোৱালি যাতে অতি সহজে ওলায়। বন্ধুসকল, এইবিলাক আপোনাৰ 100 বা 50টা কেপাচিটিৰ ফুল অট'মেটিক মেচিন ইউজ কৰি আপোনাৰ বিজনেছৰ বাবে নহয়, এইবিলাক আপোনাৰ ঘৰুৱাভাৱে যদি আপুনি খুজি আছে যে নিজৰ ঘৰত কণীবিলাক ফুটাই যিবিলাক পোৱালি ওলাব, এই পোৱালি ডাঙৰ দীঘল কৰি বিক্ৰী কৰিব বা নিজে খাব, নিজৰ ঘৰৰ কাৰণে যদি ৰাখে, তেনেহ'লে আপুনি ইউজ কৰিব পাৰে এইবিলাক ফুল অট'মেটিক ইনকুবেটাৰ মেচিন। বন্ধুসকল, এই মেচিনটোত আপোনাৰ ইমান তেনেকুৱা মেইনটেনেন্স কৰা দৰকাৰ নাই, আমি সব ছেটআপ মিলাই দিম। ইয়াত আপোনাৰ কেনেকৈ কি কৰিব লাগে সব শিকাই দিম। আপুনি খালি কণী, আপোনাৰ যিটো ফাৰ্টাইল কণী আছে এইটো কণী আপুনি ইয়াৰ ভিতৰত দিলে, যদি 100টা দিয়ে, যদি ভাল থাকে আপোনাৰ কণীবিলাক, 90টাৰ ওপৰত আপুনি পোৱালি পাব, আৰু যদি বেয়া থাকে আপুনি পোৱালি নাপাব। বন্ধুসকল, এইবিলাক মেচিনৰ ৰিজাল্ট ডিপেণ্ড কৰে অনলি কণীৰ ওপৰত, আপোনাৰ কণী ভাল, ৰিজাল্ট ভাল। তো বন্ধুসকল, যদি আপুনি ভাবি আছে নিজৰ ঘৰত আপোনাৰ সৰু সুৰা ফাৰ্ম কৰিব বা আপোনাৰ মুৰ্গীবিলাক নিজে খাবলৈ আপুনি পোহে, একলগে আপোনাৰ এনেকৈ 50টা, 100টা, 70টা মুৰ্গীটো কেতিয়াও আপোনাৰ মুৰ্গী দি উঠাব নোৱাৰে, কুকুৰা দি কেতিয়াও উঠাব নোৱাৰে, যদি আপোনাৰ তেনেকুৱা আপুনি ভাবি আছে তেনেহ'লে এই ধৰণৰ মেচিন লওক। এই ধৰণৰ মেচিন আপোনাৰ একদম কম দামত পাই যাব। কম দাম মিনছ ইয়াত আপোনাৰ 1 বছৰৰ গেৰাণ্টি থাকিব। আজি ফ্লিপকাৰ্ট, এমাজনতো আছে ফুল অট'মেটিক, কিন্তু সেইবিলাকত আপুনি কোনো গেৰাণ্টি নাপাব। আমাৰ ইয়াত একদম আপোনাৰ আপোনাৰ ৰিচিপ্ট দিয়া থাকিব, মেমো থাকিব, এইবিলাক আপোনাৰ আপোনাৰ হাতত ৰাখিব, 1 বছৰৰ গেৰাণ্টি থাকিব। কিবা প্ৰব্লেম হ'লে আমাৰ মিস্ত্ৰী আছে, মিস্ত্ৰী আপোনালৈ ভিজিট কৰিব, ভিডিঅ' কল যোগে আপোনাক বুজোৱা হ'ব, ফোন যোগে আপোনাক বুজোৱা হ'ব। বন্ধুসকল, আপুনি যদি চহৰত আছে পাৰিব, গোন্ধ নোলায়, ইয়াত একো গোন্ধ নোলায়, বিভিন্ন ধৰণৰ স্প্ৰে আছে, স্প্ৰে ইউজ কৰিব পাৰিব। বিশেষকৈ এইবিলাক মেচিন চহৰ অঞ্চলত থকা মানুহৰ বাবে, কাৰণ সেইসকল মানুহে বজাৰত বা টাউনৰ পৰা কিমান দামত মুৰ্গী কিনি খাব লাগে। যদি আপোনাৰ নিজৰ ঘৰত এনেকৈ আপুনি প্ৰডাকশ্যন কৰি সৰুকৈ আপুনি এটা ফাৰ্ম বনাই লয়, সেইটো ফাৰ্মত আপুনি ধুনীয়াকৈ লালন পালন কৰি মুৰ্গী আপোনাৰ খোৱাৰ যোগ্য কৰি তুলিব পাৰিব, বজাৰৰ পৰা আপোনাৰ কিনিব নালাগে। আৰু বজাৰত এইবিলাক বিভিন্ন দানা চানা খুৱাই আপোনাৰ বিভিন্ন দূৰৰ পৰা আহি কিছুমান মুৰ্গী বেমাৰীও থাকে, সেইবিলাক খাবলগীয়া হয় লাষ্টত। কিন্তু নিজৰ ঘৰত হ'লে আপুনি আপোনাৰ ইচ্ছা, আপুনি যদি কয় মই শাক চব্জি ধান চান খুৱাই মই ৰাখিম, তেনেহ'লে আপুনি আৰু ভাল সোৱাদ পাব, টেষ্ট পাব, এইটো আপুনি ৰাখিব পাৰে। তো বন্ধুসকল, মোৰ ৰিকুৱেষ্ট এইখিনি আছিলে, যদি তেনেকুৱা আপোনাৰ কোনোবাই ভাবি আছে, এইটো বিজনেছ লাইনৰ কাৰণে নহয়, আজি এইটো লৈ বিজনেছ কৰিব নোৱাৰিব ইমান সৰু সুৰা আপোনাৰ ইনকুবেটাৰ লৈ, যদি তেনেকুৱা ভাবি আছে আপোনালোকে ল'ব পাৰে। বন্ধুসকল, মোৰ নাম্বাৰ দিয়া থাকিব, নাম্বাৰত যোগাযোগ কৰিলে আপোনালোকে পাই যাব। বন্ধুসকল, ভিডিঅ'টো এইখিনিতে আছিলে, ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চোৱাৰ বাবে অসংখ্য ধন্যবাদ জনাইছোঁ।